নমস্কাৰ বন্ধুসকল, মই দেৱজিৎ শৰ্মা পুনৰ আপোনালোকক ডিএছ গ্লোবেল ফাৰ্ম ট্ৰেডাৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, এটা ভাল খবৰ যে মোৰ ঘৰত বাৰবাৰী ছাগলীৰ সংখ্যা বাঢ়িল। এই দুটা চাওক, পোৱালি জন্ম পালে। মই আগৰ ভিডিঅ'টোত দেখাই পেলাই কৈছিলোঁ ছাগলীজনী যে 15-20 দিনৰ ভিতৰত জগিব, কিন্তু তাই জাষ্ট যোৱা দুদিনৰ আগতে জগিলে। আৰু এই দুটা দেখা পাইছে স্ক্ৰীণত আপোনালোকে, মেল পোৱালি জন্ম দিলে। পোৱালি দুটা চাওক, খুব সুন্দৰ কোৱালিটি আপোনালোকৰ চকুৰ আগত আছে। তো ইহঁতক দুইটা মেল পোৱালি, আৰু তাই ৰাতি জন্ম দিছিল। এইটো ৰাতিপুৱা নেক্সট ডে ৰাতিপুৱাৰ ভিডিঅ' হয়, যে দুদিন আগতে দুটা পোৱালি জন্ম দিলে। তো পোৱালি দুটা আজি আপোনালোকক দেখুওৱাৰ উদ্দেশ্য এইটো। এজনী ছাগলী আপোনালোকে দেখা পাইছিল মোৰ আগৰ ভিডিঅ'বোৰত, আৰু তাই এই দুটা মেল পোৱালি জন্ম দিলে। আৰু বন্ধুসকল, বাৰবাৰী মোৰ ঘৰত দুজনী জগিলে, আৰু দুইজনীৰ পৰা মই কিছু অভিজ্ঞতা পাইছোঁ। চাওক, বাৰবাৰী পোৱালিবোৰ খুব সোনকালে এক্টিভ হয়। আৰু মই যোৱাবাৰ যেতিয়া মোৰ প্ৰথমজনী বাৰবাৰী জগিছিল, সিহঁতৰ পোৱালিবোৰৰ কাণকেইটা দেখি মোৰ মনটো অকণ বেয়া লাগিছিল, যে বাৰবাৰী কাণটো ৰকেটিয়াৰ হ'ব লাগে, কিন্তু সিহঁতৰ কাণকেইটা অলপ তললৈ পৰা আহিছিল। কিন্তু কেইদিনমান, জাষ্ট 2-3 দিনমান যোৱাৰ পিছতে লাহে লাহে কাণবোৰ থিয় হৈ অহা দেখা গৈছিলে। তো তাৰপিছত মই বুজি পালোঁ যে একেবাৰে জন্মতে সকলোৰে খাৰা হৈ বা থিয় হৈ নাহে। দুদিন পিছত খুব সুন্দৰভাৱে কাণবোৰ আকৌ থিয় হৈ উঠে। আৰু তাৰ লগতে মই কেইদিন ভিডিঅ' দিয়া নাছিলোঁ, আজি ভাল খবৰটো বোলো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, সেয়ে মই ভিডিঅ'টো দিলোঁ। পোৱালিকেইটা চাই কেনে পালে মোক কমেণ্ট কৰি জনাব, আৰু পাৰিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। তো আজিৰ ভিডিঅ'টো ইমানেই আছিল। ধন্যবাদ।